ইতালী দাস গাড়ীগাঁও লুইতপাৰ 10:30 বজাত ওলাই আহিছিল, আহি আৰু গধূলিলৈ নাই অহা। 10:30 তেখেতৰ একমাত্ৰ ছোৱালী, তেখেতৰ বহুত আজি আমি দুখ পাইছোঁ। ছোৱালীজনীক আমাক প্ৰশাসনক আমি জনাইছোঁ, প্ৰশাসনে ব্যৱস্থা কৰি আছে, তথাপি সমূহ অসমবাসী ৰাইজক আমি আহ্বান জনাইছোঁ যে ছোৱালীজনীৰ কিবা সংসূত্ৰ পালে আমাক যাতে অতি সোনকালে আমাৰ লগত যাতে তেওঁলোকে পৰিচিত কৰে, আৰু ছোৱালীজনীক খুব সোনকালে আমাক লাগে।